Minister for Water Resources of Assam, Pijush Hazarika, on his visit to Silchar, today said that strict action would be taken against the killers of Gualpara BJP Secretary Jonali Nath. Hazarika said he was deeply shocked over her death, but such gruesome crimes should not go unpunished, be it for a political party leader or any citizen of our state. অত্যন্ত দুখজনক মই এই মুহূৰ্তলৈকে বহুত ডিটেইলস গম পোৱা নাই ৰাতিপা কথা পাতিছিলোঁ তেতিয়ালৈকে বহুত ডিটেইলস গম পোৱা নাই কঠোৰ হাতৰে দুখী খাস্তি বিয়া হ'ব বিজেপি দলৰ নেত্ৰীগৰাকী যিহেতু মৃত্যুমুখত পৰিছে আমাৰ কাৰণে গভীৰ বেদনাদায়ক কিন্তু অকল বিজেপি দলৰ সদস্য বুলিয়ে নহয় অসমৰ যিকোনো মানুহ যদি মৃত্যুমুখত পৰে বা যদি কোনোবাই হত্যা কৰে আমাৰ কাৰণে অত্যন্ত দুখৰ খবৰ আমি হত্যাকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ম